নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। তহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। দীপাৱলীত কেতিয়া জ্বলাব ফটকা, সময়সীমা নিৰ্ধাৰণ কৰি দিলে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে। দীপাৱলী সমাগত, মাজত মাত্ৰ কেইটামান দিন বাকী। তেনে অৱস্থাত অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে জাৰি কৰিলে ফটকা জ্বলোৱা সময়। কেতিয়া জ্বলাব পাৰিব ফটকা, তাৰ এই সময়সীমা বান্ধি দিলে বোৰ্ডে। নিশা 8 বজাৰ পৰা 10 বজালৈ মাজত মাত্ৰ 2 ঘণ্টাৰ বাবে জ্বলাব পাৰিব ফটকা। প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখিয়েই এইদৰে কেৱল 2 ঘণ্টাৰ বাবে অনুমতি দিয়া হৈছে। বিগত বৰ্ষতো কেৱল 2 ঘণ্টাৰ বাবে ফটকা জ্বলোৱাৰ অনুমতি দিছিল প্ৰশাসনৰ ফালৰ পৰা। এইবাৰো একেই নিয়ম। দীপাৱলীৰ সময়ত অধিক প্ৰদূষণৰ সমস্যাই গা কৰি উঠে বাবে এইদৰে কেৱল 2 ঘণ্টাৰ অনুমতি প্ৰদান কৰা হৈছে। তাৰোপৰি কেৱল পৰিৱেশ অনুকূল ফটকাহে জ্বলোৱাৰ অনুমতি প্ৰদান এই সময়ছোৱাত, যাতে প্ৰদূষণৰ মাত্ৰা কিছু পৰিমাণে হ'লেও কম হৈ থাকে। বিগত বৰ্ষতো কেৱল 2 ঘণ্টাৰ বাবে ফটকা জ্বলোৱাৰ অনুমতি দিয়াৰ পিছতো সাধাৰণতকৈ সেই দীপাৱলীৰ সময়ত পৰিৱেশ গুণগত মান 10-12% বৃদ্ধি পাইছিল। সেয়ে কেৱল পৰিৱেশ অনুকূল ফটকাক প্ৰাধান্য দিয়াৰ আহ্বান। লগতে অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে কয় যে পাৰস্পৰিকভাৱে চলি অহা ফটকাই অধিক ধোঁৱাৰ সৃষ্টি কৰে, যাৰ বাবে প্ৰদূষণ বহুত বৃদ্ধি পায়। সেয়েহে এইবাৰ প্ৰদূষণ হ্ৰাস কৰাৰ সকলো উপায় অৱলম্বন কৰাৰ আহ্বান ৰাইজক। 2 নম্বৰ খবৰটি হৈছে, দেশত অত্যাধিকাৰত বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য। কংগ্ৰেছৰ 15-দিনীয়া প্ৰতিবাদৰ ঘোষণা। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। দেশত প্ৰায় প্ৰতিদিনে বৃদ্ধি পাই আহিছে পেট্ৰল ডিজেলৰ মূল্য। বৰ্ধিত মূল্যক লৈ বহু দল সংগঠনে প্ৰতিবাদো সাব্যস্ত কৰিছে। ইয়াৰ মাজতে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বিৰোধিতা কৰি আন্দোলন ঘোষণা কৰে কংগ্ৰেছে। দলটোৱে 14 নৱেম্বৰৰ পৰা 29 নৱেম্বৰলৈ এই প্ৰতিবাদ কৰিব। কংগ্ৰেছৰ মহাসচিব কেশী বেণুগোপালে শনিবাৰে কয় যে, আমি পেট্ৰল আৰু ডিজেলৰ বিৰুদ্ধে অহৰহ আন্দোলন কৰিম। 14 নৱেম্বৰৰ পৰা 29 নৱেম্বৰলৈ এই আন্দোলন চলিব। এই 15 দিনৰ ভিতৰত এসপ্তাহ কংগ্ৰেছে দেশৰ বিভিন্ন ক্ষেত্ৰত পদযাত্ৰা কৰিব। উল্লেখ্য যে ইয়াৰ মাজতে আজি পুনৰ বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য। দেশৰ প্ৰায় প্ৰতিখন ৰাজ্যতে পেট্ৰলৰ মূল্যই শতকৰ ঘৰ অতিক্ৰম কৰিছে। কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়েও প্ৰায় মোদী চৰকাৰক কটাক্ষ কৰি মন্তব্য কৰা দেখা যায়। ৰাহুল গান্ধীয়ে টুইট কৰি কয় যে, কৃষকসকল সমস্যাত আছে, মূল্য বৃদ্ধি হৈ আছে, সীমান্ত অশান্ত, ভাৰত তথাপিও মহান, কিন্তু কেন্দ্ৰীয় চৰকাৰ ব্যৰ্থ আছিল আৰু থাকিব বুলি ৰাহুল গান্ধীয়ে মন্তব্য প্ৰকাশ কৰিছে। 3 নম্বৰ খবৰটি হৈছে, অসমৰ ভোটাৰ বিবেকৱান। আগন্তুক উপ নিৰ্বাচনত মূল্যবৃদ্ধিৰ কোনো ধৰণৰ প্ৰভাৱ নপৰে, অৰ্থাৎ দাম নকমে, মন্ত্ৰী ৰঞ্জিত দাসৰ মন্তব্য। অসমত অনুষ্ঠিত হ'বলগীয়া আগন্তুক উপ নিৰ্বাচনত মূল্যবৃদ্ধিৰ বিষয়টোৱে কোনো ধৰণৰ প্ৰভাৱ নেপেলায় বুলি মন্তব্য কৰিছে অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দাসে। অসমৰ ৰাইজ বিবেকৱান, গতিকে সমাগত নিৰ্বাচনত মূল্যবৃদ্ধিৰ কোনো ধৰণৰ প্ৰভাৱ নপৰে। পাছুত সমষ্টিতে বিজেপিৰ প্ৰাৰ্থী বিপুল ভোটত জয়ী হ'ব, বিজেপিৰ মন্ত্ৰীগৰাকীয়ে এই বুলি মন্তব্য প্ৰকাশ কৰিছে। ইপিনে পিঁয়াজৰ দাম কেতিয়াবা 100 টকা হয় আৰু কেতিয়াবা 10 টকা হয়, গতিকে ৰাইজে ইয়াক লৈ বেছি চিন্তিত নহয় বুলিও ৰঞ্জিত দাসে উল্লেখ কৰে। আনহাতে অসমৰ ৰাইজে নহয়, মূল্যবৃদ্ধিৰ কাৰণে ৰাজ্যৰ যোগান মন্ত্ৰীও সমানে উদ্বিগ্ন বুলি ৰঞ্জিত দাসে উল্লেখ কৰি, চাহিদা বেছি থাকি যোগান কম হ'লে মূল্যবৃদ্ধি হোৱাটো স্বাভাৱিক বুলি কয়। বৰাকৰ বেনাৰ বিতৰ্ক সন্দৰ্ভতো প্ৰাক্তন বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে মত ব্যক্ত কৰি, বেনাৰখন এবছৰ আগৰ পৰা আছিল কিন্তু দুৰ্ভাগ্যজনকভাৱে ঘটনাটো সেইদিনা সংঘটিত হ'বলৈ পালে বুলি কয়। 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, অসমত লকডাউন নহয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। এইকেইদিন ইউটিউবে হওক বা বিভিন্ন ছ'চিয়েল মিডিয়াত এটা ভুৱা প্ৰচাৰ চলি আছে যে অসমত লকডাউন হ'ব, লকডাউন হ'ব। চাৰিওপিনে কেৱল এটাই খবৰ যে অসমত লকডাউন হ'ব। সঁচাকৈ লকডাউন হ'ব নেকি? আজি সাংবাদিকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সোধাত হিমন্ত বিশ্ব শৰ্মাই কি বুলি ক'লে আপোনালোকক এই মুহূৰ্তত জনাব চেষ্টা কৰিছোঁ। গতিকে ভিডিঅ'টো এটা লাইক কৰিব আৰু ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব আপোনালোকৰ ফেনসকলৰ মাজত। অসমত নহয় লকডাউন, স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শেহতীয়াকৈ ৰাজ্যত বৃদ্ধি পাইছে ক'ভিড আক্ৰান্তৰ সংখ্যা। দৈনিক 300-তকৈ অধিক লোক আক্ৰান্ত হৈছে ৰাজ্যত।
সেই সময়তে লকডাউন নীতিৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ভেকচিন ল'বলৈকো সকলোকে আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমত নহয় লকডাউন, স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে হিমন্ত বিশ্ব শৰ্মাৰ সকিয়নী ঘোচ ল'লেই পৰিব বিপদত। এটকাও কোনো ঘোচ খাব নোৱাৰাকৈ দুখীয়াই পাব চাকৰি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। গোসাঁইগাঁৱত নিৰ্বাচনী প্ৰচাৰত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কোনেও ল'ব নোৱাৰিব ঘোচ, দুখীয়া ল'ৰা ছোৱালীয়ে পাব চৰকাৰী চাকৰি। 1,00,000 চাকৰি প্ৰদানৰ কথা সোঁৱৰাই দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এবছৰত মুঠ 1,00,000 চাকৰি দিব কথা দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এটকাও ঘোচ খাব নোৱাৰাকৈ দুখীয়াই পাব চাকৰি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। ইয়াৰ লগতে দৰ্শকসকল, ছয় নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ৰাজ্যত বন্ধ হ'ব 2000খন বিদ্যালয়। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যত বন্ধ হ'ব 2000খন বিদ্যালয়। বিদ্যালয় একত্ৰীকৰণ কৰাৰ বাবে বন্ধ হোৱাৰ দিশে 2000খন বিদ্যালয়। ৰাষ্ট্ৰীয় শিক্ষানীতি বলবৎ কৰাৰ পূৰ্বেই গঠন হ'ব আয়োগ। আয়োগৰ পৰামৰ্শ অনুসৰি আগবাঢ়িব ৰাজ্য চৰকাৰ। ৰাষ্ট্ৰীয় শিক্ষানীতি কাৰ্যকৰী কৰাৰ বাবে 2000খন বিদ্যালয় বন্ধ কৰাৰ পদক্ষেপ এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। এই ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ৰাজ্যত বন্ধ হ'ব 2000খন বিদ্যালয়। বিদ্যালয় একত্ৰীকৰণ কৰাৰ বাবেই বন্ধ হোৱাৰ দিশে 2000খন বিদ্যালয়। ৰাষ্ট্ৰীয় শিক্ষানীতি বলবৎ কৰাৰ পূৰ্বেই গঠন হ'ব আয়োগ। ইয়াৰ লগতে দৰ্শকসকল, সাত নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে খুলিব বন্ধন কেন্দ্ৰ। ৰাজ্যৰ মহিলাসকলৰ বাবে এক সুখবৰ, বন্ধন কেন্দ্ৰ গঠনৰ পৰিকল্পনা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। ৰাজ্যৰ 400খন গাঁৱৰ জনজাতীয় মহিলাক লৈ গঠন হ'ব বন্ধন কেন্দ্ৰ। 300 মহিলাক লৈ খোলা হ'ব বন্ধন কেন্দ্ৰ। বন্ধন কেন্দ্ৰৰ জৰিয়তে বিক্ৰী কৰা হ'ব জনজাতীয় সমাজৰ খাদ্য সামগ্ৰী। জনজাতীয় সমাজে উৎপাদন কৰা 35 বিধ সামগ্ৰীৰ উপযুক্ত মূল্য দিব চৰকাৰে। ইয়াৰ জৰিয়তে অৰ্থনীতিত স্বাৱলম্বিতাৰ লক্ষ্য লৈছে চৰকাৰে। ৰাজ্যৰ মহিলাসকলৰ বাবে এক সুখবৰ, বন্ধন কেন্দ্ৰ গঠনৰ পৰিকল্পনা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। ইয়াৰ লগতে দৰ্শকসকল, আঠ নম্বৰ শেহতীয়া খবৰটি হৈছে মোদী চৰকাৰলৈ তীক্ষ্ণ বাক্যবান ৰিপুণ বৰাৰ। কলে 7 বছৰত এটা ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান খুলিব নোৱাৰা মোদী চৰকাৰে বেচিলে কংগ্ৰেছৰ দিনত জন্ম হোৱা প্ৰতিষ্ঠান। শাসকীয় বিজেপি আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে সৰব ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰা। শুক্ৰবাৰে সংবাদমেল অনুষ্ঠিত কৰি চৰকাৰৰ কঠোৰ ভাষাৰে সমালোচনা কৰে ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰাই। ৰিপুণ বৰাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সমালোচনা কৰে। নৰেন্দ্ৰ মোদীৰ ভুল নীতিৰ বাবে দেশৰ অৰ্থনৈতিক অৱস্থা অৱনমিত হৈছে বুলি কয় ৰিপুণ বৰাই। ৰিপুণ বৰাই কয়, বিগত 7 বছৰত মোদীয়ে দেশৰ নিবনুৱাক চাকৰি দিয়াটো দূৰৰ কথা। এই সময়ছোৱাত চাকৰি হেৰুৱাইছে প্ৰায় 4,00,000 যুৱক যুৱতীয়ে। এই মুহূৰ্তত দেশত 9,00,000 চাকৰি খালী আছে, যদিও সেই পদত নিয়োগৰ কোনো ব্যৱস্থা কৰা নাই চৰকাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 7 বছৰত এটাও ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান জন্ম দিব পৰা নাই। তাৰ বিপৰীতে কংগ্ৰেছৰ দিনত জন্ম হোৱা প্ৰতিষ্ঠানসমূহ মোদীয়ে বিক্ৰী কৰিলে। ৰিজাৰ্ভ বেংকৰ লাভাংশ আৰু অতিৰিক্তভাৱে সঞ্চিত টকা মোদী চৰকাৰে নজিৰবিহীনভাৱে বলপূৰ্বক খৰচ কৰিছে। অনিয়ন্ত্ৰিত বৈদেশিক ঋণৰ বোজাত ভাৰতৰ অৰ্থনীতি বিধ্বস্ত হৈছে বুলি অভিযোগ কৰে সাংসদগৰাকীয়ে। নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ৰাজ্যত 300ৰো অধিক লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। লকডাউন সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। ৰাজ্যত পুনৰ বৃদ্ধি পাইছে কৰোণাক্ৰান্ত ৰোগীৰ সংখ্যা। দুৰ্গা পূজাৰ পিছত কামৰূপ মেট্ৰ'ৰ লগতে ৰাজ্যত আগৰ তুলনাত বৃদ্ধি পাইছে কৰোণা। এই সময়ছোৱাত জনতা পুনৰ শংকিত হৈছে। একাংশৰ মনত প্ৰশ্ন উত্থাপন হৈছে, পুনৰ ৰাজ্যত লকডাউন হ'ব নেকি? ৰাইজৰ প্ৰশ্নৰ উত্তৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজি সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্যত আকৌ লকডাউন নহয়, কিন্তু সকলোৱে ভেকচিন ল'ব লাগিব। ৰাজ্যত যে পুনৰ লকডাউন নহয় এই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিলে। উল্লেখ্য যে তথ্য অনুসৰি বিগত 24 ঘণ্টাত ৰাজ্যত প্ৰায় 324জন লোক আক্ৰান্ত হয় কৰোণা মহামাৰীত, আৰু ইয়াৰে 88জন লোক কামৰূপ মেট্ৰ'ৰ। পাঁচ নম্বৰ খবৰটি হৈছে গাখীৰময় নিৰ্বাচনী প্ৰচাৰ। বদৰুদ্দিন আজমলে ক'লে, তলা চাবিয়ে গাখীৰ নিদিয়ে কাৰণ ই গৰু নহয়।
28 নং গোসাঁইগাঁও বিধানসভা সমষ্টিত উপনির্বাচনক লৈ বিভিন্ন রাজনৈতিক দলের রথী মহারথী আর এবিওয়েট নেতায় নির্বাচনী প্রচার সভাত অংশগ্রহণ করে এটা দলে আন দলক সমালোচনা করার দরে আজি AIUDFর সভাপতি বদরুদ্দিন আজমলেও কংগ্রেস আর বিজেপি কঠোর ভাষায় সমালোচনা করে। গোসাঁইগাঁওত দলীয় নির্বাচনী প্রচার সভাত বদরুদ্দিন আজমলে মন্তব্য করে মুখ্যমন্ত্রী মানসিকভাবে বিকারগ্রস্ত হয়েছে, নহলে তলাচাবিয়ে গাখির নিদিয়ার কথা নকলেহেতেন, কারণ তলাচাবি গরু নহয় যে গাখির দিব, তলাচাবিয়ে কেতিয়াও গাখির নিদিয়ে, হাতেও গাখির দিব নোৱাৰে, আনকি পদুম ফুলেও গাখির দিব নোৱাৰে, তলাচাবিয়ে গাখির দিয়া নিদিয়ার দরে আবোল তাবোল কথা মানসিক বিকারগ্রস্ত মানুষে কব পাৰে বলে বদরুদ্দিন আজমলে হিমন্ত বিশ্ব শর্মাক কঠোর ভাষায় সমালোচনা করেছে। আনহাতে কংগ্রেস দল সম্পর্কে উল্লেখ করে বদরুদ্দিন আজমলে কয় 130 বছরিয়া কংগ্রেস দল বুহা হয়েছে, পানির গিলাস ধরব নয়, হাত কপে, বিগত 60 বছরে দেশ শাসন করে রাইজর কংগ্রেস সরকার এখন একু নকরিলে, রাইজক বিভিন্ন ধরনের ভয়ভীতি প্রদর্শন করে ভোট আদায় করা কংগ্রেস দলে গড়াখহনীয় সমস্যার সমাধান নকরিলে। ব্রহ্মপুত্র আর ইয়ার উপ নৈসমূহে সৃষ্টি করা খহনিয়াত লাখ লাখ মানুষের ভেটিমাটি ঘর বাড়ি নিশ্চিহ্ন হল, এই সকলক স্থায়ীভাবে সংস্থাপনের ব্যবস্থা গ্রহণ করা নহল, যার বাবে ঢলপুর গুরুসুতির দরে হৃদয় বিদারক দেশক লজ্জাজনক করা মর্মান্তিক ঘটনা সংঘটিত হল। বদরুদ্দিন আজমলে কংগ্রেস সরকারে ডিবুটের সমস্যা ইচ্ছাকৃতভাবে জিয়াই রাখি ভোট আদায়ের রাজনীতি করলে বলে উল্লেখ করে ভূমিপত্তার সমস্যা ডিটেনশন কেম্পর কংগ্রেসক দায়ী করে বিধানসভার 28 নং গোসাঁইগাঁও সমষ্টিত অনুষ্ঠিত হবলগিয়া উপনির্বাচনত দলীয় পার্টি খাইরুল আনান খন্দকার হয়ে প্রচার সভাত অংশগ্রহণ করে সভাপতিগুলো কংগ্রেসের ভঙা হাতত ভোট দিয়ে লাভ নাই বলে কটাক্ষ করে।